बाक्सानि खामार दैसानि फोथाराव आबादारिनि मोदै अखानि दैयाव गोबां बिबांनि बेसर आबाद खहा थांनाय सप्तासे नाङैनो नारानाथा अखा हानायनि जाहोनाव बाक्सायाव आबादारिनि मेगन मोदै नारानाथा अखा हानायनि जाहोनाव दैखांनो हायाखिसै बेसर आबादखौ जाहोनाव बिगा बिगा हानि बेसर आबादा खहा जानो गोनां जादों दैनि सिङाव गोदोनो गोनां जादों जुनानै दोननाय बेसरा बाक्सा जिल्लानि खामार दैसानि फोथारनि सावगारि थांनाय सप्तासे नाङैनो नारानाथा अखा हाबाय थानायनि जाहोनाव फोथारावनो गाज्रि जालांनो हमदों बेसरा मख'थावनादि जिल्लानि राङाफारानि गामिनि रिन्दाव औवारिनि बेसर आबादा बेबायदि गाज्रि जानो गोनां जायो अखा हानायनि जाहोनाव खौरां मोननाय बायदिब्ला जाखांफुनाय आबादारि रिन्दाव औवारिया गोबां दुखुनि गेजेरजों 12 बिघा हायाव AM-27 आरो 1 बिघा हायाव हाइब्रिड हारिनि बेसरखौ हमनानै गासै 37 बिघा हायाव बेसर आबाद मावदोंमोन आबाद दैखांनायनि थि समाव औवारिया बेसरखौ हाजिरा लगायनानै फुदोंमोनबो नाथाय दुखु नांथावनादि सप्तासे नारानाथा अखा हानायनि जाहोनाव फुनानै दोननाय बेसरा दैनि सिङाव गोदोनो गोनां जायो खाफालनि गोलोमदैखौ हायाव फसनानै मावनाय आबादखौ दैखांनो हायैनि दा जोबोद दुखुआव गोग्लैदों रिन्दाव औवारिया ओनसोलाव नांगौ रोखोमनि मारा होनाय मेसिन गैयैनि जाहोनावनो बे थासारिया जानो मोन्दों होननानै दुखुजों फोरमायदों आबादारि बिथाङा फोरमायथिनाय बायदिब्ला अखा हानायनि जाहोनाव बाङैबो 1.1 लाखनिबो गोबां बेसर गाज्रि जायो মোৰ নাম ৰিন্দা ওৱাৰী মই বেহৰ খেতি কৰিছিলোঁ আমাৰ এই কামাৰদিছা PCDC আণ্ডাৰত এই কামাৰদিছা এৰিয়াতে মই কৰিছিলোঁ কামাৰদিছা গাঁও বুলি কয় এইটো এৰিয়া কামাৰদিছা গাঁও বুলি কয় এতিয়া মই খেতি কৰিছিলোঁ 37 বিঘা 37 বিঘাৰ ভিতৰত মই 25 বা 26 মই উঠাব পাৰিছোঁ এতিয়া বৰ্তমান এতিয়া এই মঙ্গলবাৰত বৰষুণ দিয়াৰ কাৰণে মই আজিলৈকে বৰষুণ দিয়াৰ কাৰণে এতিয়া 10ৰ পৰা 13 বিঘামান এতিয়া পথাৰতে আছে এতিয়া চব বেহৰখিনি এতিয়া ডেমেজ হৈ গৈছে আৰু গাজিয়ে এতিয়া ওলাই আছে এতিয়া এতিয়া মই মানে এতিয়া কি হয় বৰ্তমান এই 13 বিঘাত মোৰ 1.5 লাখমান টকা মোৰ লছ হৈছে এতিয়া যদি এইটো খেতিটো এই 1.5 লাখ সেইটো যদি লছ নহ'লেহেঁতেন মই এবাৰ এইটো বছৰ মই এটা এম্বিশ্যন কৰিছিলোঁ এম কৰিছিলোঁ এইটো তাৰমানে এখন মানে এক্সপেলাৰ মেচিন ৱেল মেচিন কিনি পেলাই মই লোকেলত বহাম বুলি মই ভাবিছিলোঁ আৰু মই আৰু ঘৰত বিশেষ মানে আৰ্থিক বেয়া অৱস্থাটো মই সেইটোদে মই চলাই যাম বুলি মই ভাবিছিলোঁ লগতে মোৰ এজন ছোৱালী আছে সিও মানে স্কুলত পঢ়ি আছে প্ৰাইভেট স্কুলত সেইটো দি মই মানে আশা কৰি মই সেইটো খেতিটো কৰিছিলোঁ চৰকাৰৰ মই এই ক্ষেত্ৰত মই ক'ম এতিয়া খেতিয়কসকলত যিবিলাকে মানে এনেকুৱা বতৰত বা কিবা এটা ছাইডৰ পৰা মানে যদি ক্ষতি হয় চৰকাৰে যদি দেখি পেলাই সেইটো মানে সাহাৰ্য দিলে ভাল হয় বুলি মই ভাবোঁ মানে কিয় হয় খেতিয়ে আমাৰ মেইন খেতি নহ'লে আমি মানে আমাৰ এই অসমৰ মানুহবিলাক মানে জীয়াই থাকিব নোৱাৰে সেইকাৰণে খেতিয়কবিলাকৰ যদি অলপ যদি উৎসাহ দিয়ে এইবিলাক সাহাৰ্য কৰি আৰু এইখিনি সাহাৰ্য নহয় এইটো অকল এইটো নহয় বেলেগ বেলেগ কাম লাইনতো সাহাৰ্য কৰিব লাগে এতিয়া মই কৈছোঁ এতিয়া ডেমেজ হোৱাৰ কাৰণে সাহাৰ্য সেইটো যদি দেখা পায় তেতিয়াহ'লে খেতিয়কসকলৰো সহ হয় দে কিবা এটা মানে কিবা হ'লেও ডেমেজ হ'লেও সাহাৰ্য পাম বুলি এইটো ক'ব বিচাৰোঁ এতিয়া আমাৰ BTC হওক অসম চৰকাৰেই হওক আমাৰ খেতিয়কবিলাকৰ কাৰণে মানে এভেইলেবল মানে মেচিনবিলাক PCDC-ত বা ক'ৰবাত যদি এনেকুৱা যদি এগ্ৰিকালচাৰত যদি অফিচ থাকে চাব ব্ৰাঞ্চ বা কিবা থাকি যায় বা ব্লকত এইবিলাক মানে মেচিনাৰী ট্ৰেক্টৰেই হওক বা মাৰণ দিয়াই হওক
এবিলা রাখি থবা লাগে তেতিয়া হলে খেতিয়ক বিলাক মানে কাম করিবলে উৎসাহ হয়। এতিয়া মই অনুরোধ করো সরকারে মানে হাইজ দিলে মই ভাল পাম, কেন মই আশা করি মই এটা এইটু খেতিটো করেছিলো এটু যদি মই করিবা পারে মানে হাইজটো যদি পাম মই তেতিয়া হলে মই মোর কিবাটো এমটো মই সাকসেসফুল করিম বলে মই ভাবিছো। মই যোনটো এক্সপেলার মেশিন ওয়েল মেশিন কিনিম বলে ভাবিছো, যোনটো মই গাঁৱত বহাম বলে ভাবিছো, মই এটো বহাবা পারিম। আর লগতে মই এটা অনুরোধ করে আছো আমার ব্লগত আন্ডারত কিছু ভিসিডিসি আন্ডারত কিছু গ্রামসেবক থাকে, এইবিলাকে মানে ফিল্ডত ওলাবা লাগে। আর এডিও এডিও বিলা ওলাবা লাগে কিন্তু ফিল্ডত নুখুরে। মই আমি লগ করবা গেছিলো কিন্তু এডিও লগ করা মানে লগ নাপায় মানে ডিউটি অফিসত নাহে বলে, আর গ্রামসেবকবিলাও মানে ফিল্ডত নুখুরে। এটা মোট ড্যামেজ হয়ে গেছে, মই শুনামতে এটা মানে এনেকুৱা ড্যামেজ হইলে ইনসুর করলে মানে ইনসুরত মানে এই ড্যামেজ হওয়া যিখিনি ড্যামেজ হয়েছে ইয়ার পয়সাটো পাম বলে মই এটা শুনছো। কিন্তু গ্রামসেবকবিলা গাঁৱত আহি মিটিং নকৰাৰ কাৰণে, এৱাৰনেছ নকৰাৰ কাৰণে এইখিনি মই এতিয়া আজি এইখিনি ভুগিবলগা হৈছে।